হাই বন্ধু বান্ধীসকল, ওয়েলকাম জানাইছো আলিমেডিসিন ইউটিউব চ্যানেলে। মই ফজলুল কৈ বন্ধু বান্ধীসকল, মই আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছো। আজিৰ টপিকটো অত্যন্ত গুৰুত্বপূৰ্ণ হয়, কিন্তু প্ৰায়বোৰ মানুহৰ ক্ষেত্ৰত প্ৰয়োজন হয়। আজিৰ টপিকটো হ'ল লিবটন কেপচুল। লিবটন কেপচুল, এই কেপচুলটো কি কি বেমাৰত আমি খাব পাৰোঁ, বা কি কি বেমাৰ হ'লে ডক্টৰে প্ৰেছক্ৰিপশ্যন কৰে, বা ইয়াৰ খোৱাৰ নিয়ম কি, ইয়াৰ ছাইড ইফেক্ট কি, বা কি কি কম্পজিশ্যনে বনোৱা হৈছে, কিমান দামত আমি পাম, সকলো তথ্য জানিবলৈ আমি চেষ্টা কৰিম। বন্ধু বান্ধীসকল, ভিডিওখন আৰম্ভ কৰাৰ আগত যিবোৰ বন্ধু বান্ধীসকলে মোৰ ভিডিঅ'খন নতুন নতুন চাই আছে, মোৰ চেনেলখন নতুন নতুন চাই আছে, নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, বেল আইকন টিপিবলৈ নাপাহৰিব, কিন্তু নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব, নতুন নতুন মেডিচিনৰ বিষয়ে, ঔষধৰ বিষয়ে আপোনালোকে জানিব। এইখিনিকৈ মই ভিডিঅ'খন আৰম্ভ কৰিব লৈছোঁ। বন্ধু বান্ধীসকল, লিবটন কেপচুল, লিবটন কেপচুল প্ৰথমে জানিম কোনটো কোম্পানী বনাইছে, আৰু আয়ুৰ্বেদিক মেডিচিন কি মেডিচিন হয়। বন্ধু বান্ধীসকল, লিবটন কেপচুল এটা আয়ুৰ্বেদিক মেডিচিন হয়, এইটো হাৰ্বেল প্ৰডাক্ট হয়, আপোনালোকে স্ক্ৰীনতো চাই আছে। লিবটন কেপচুল এতিয়া যেন কোনটো কোম্পানী বনাইছে, এইটো ইষ্ট ইণ্ডিয়া ফাৰ্মাচিউটিকেলছ ৱৰ্কছ লিমিটেড কোম্পানী হয়, এইটো কলকাতাৰ কোম্পানী হয়, আৰু অত্যন্ত ভাল ৰেজাল্ট হয়, পুৰণা কোম্পানী হয়, ব্ৰেণ্ডেড মেডিচিন হয়, আৰু ৰেজাল্ট অত্যন্ত ভাল দেখা যায়। বিভিন্ন সময়ত ডক্টৰবিলাকে লিখিয়ে থাকে। বন্ধু বান্ধীসকল, ইষ্ট ইণ্ডিয়া ফাৰ্মাচিউটিকেল ৱৰ্কছ লিমিটেডে বনোৱা এই আয়ুৰ্বেদিক মেডিচিনটো কি কি কম্পজিশ্যনে বনোৱা হৈছে এইটো আমি চাম। ইয়াতে কেইবাটাও কম্পজিশ্যন মিহলাই বনোৱা হৈছে, তাৰ মাজত দিয়া আছে সোণামুখী, কুটকি, ভূই অমলা, কালমেঘ ইত্যাদি, আৰু কেইবাটাও কম্পজিশ্যন মিহলাই এই টেবলেটটো বনোৱা হৈছে, বা এই কেপচুলটো বনোৱা হৈছে। বন্ধু বান্ধীসকল, লিবটন কেপচুল এতিয়া আমি জানিম কি কি বেমাৰ হ'লে ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে, বা আমি খাব পাৰোঁ। বন্ধু বান্ধীসকল, এই কেপচুলটো বিশেষকৈ যিবোৰ মানুহৰ লিভাৰৰ প্ৰব্লেম আছে, লিভাৰ অত্যন্ত দুৰ্বল হৈ গৈছে, লিভাৰৰ বিভিন্ন প্ৰব্লেমৰ পৰা বিভিন্ন ধৰণৰ অসুখ বেমাৰ হৈ আছে, তাৰ মাজত যেনে লিভাৰটো বেয়াৰ ফলত খাব পৰা নাই, খাবলৈ মন যোৱা নাই, লিভাৰটো ফুলি গৈছে, খোৱাৰ ইচ্ছা যোৱা নাই, বা লাহে লাহে কনষ্টিপেশ্যনৰ প্ৰব্লেম হৈ গৈছে, পায়খানাটো ক্লিয়াৰ হোৱা নাই, এদিন দুদিন তিনিদিন পিছে পিছে পায়খানাটো হৈ আছে, বা পায়খানাটো ডাঠ হৈ আছে, বা কেতিয়াবা ডিচেণ্টেৰি হৈ যায়, বা অত্যন্ত গেছ হৈ যায় পেটটো, ডাইজেষ্ট ক্ষমতা কমি গৈছে লিভাৰৰ, অত্যন্ত গেছ হৈ যায়, পেটটো ফুলি যায়, ফুলি যোৱাৰ ফলত বমি ভাৱ হয়, বা কিছুমানে বমি ভাৱ বমি কৰি থাকে, বাৰে বাৰে বমি কৰি থাকে, যিকোনো ধৰণৰ বস্তু খোৱাৰ লগে লগে গেছ হৈ যায়, সেই ক্ষেত্ৰত এই লিবটন কেপচুলটো ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে। লগতে যিবোৰ মানুহৰ ফেটি লিভাৰ হৈছে, এলকহলিক ফেটি লিভাৰ বা নৰ্মেল ফেটি লিভাৰ, যিকোনো ধৰণৰ ফেটি লিভাৰ হ'লে এই কেপচুলটো ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে, কিয়নো এই কেপচুলটো ফেটি লিভাৰ কাৰণে অত্যন্ত ভাল কেপচুল হয়। এই কেপচুলটো যদি খাই থাকে তেনে অতি সোনকালে আপোনাৰ ফেটি লিভাৰ ক্লিয়াৰ হৈ যাব, লিভাৰৰ যিকোনো ধৰণৰ প্ৰব্লেম হৈ যাব, বা লিভাৰটো যদি আপোনাৰ ডেমেজ হৈ আছে, লাহে লাহে ইনফেকশ্যন হৈ গৈছে লিভাৰত, তথাপি এই কেপচুলটো আপুনি খাব পাৰে, অৰ্থাৎ লিভাৰৰ ক্ষেত্ৰত অত্যন্ত ভাল কাম কৰে, অত্যন্ত ভাল ৰেজাল্ট হয়। বন্ধু বান্ধীসকল, এইটো এটা আয়ুৰ্বেদিক মেডিচিন হয়, ইয়াৰ বিভিন্ন ধৰণৰ যিহেতু আপোনালোকে চালে বিভিন্ন ধৰণৰ গছ গছনি পাত বা গছ গছনিৰে এই কেপচুলটো বনোৱা হৈছে, এই কেপচুলটো অত্যন্ত ভাল ৰেজাল্ট দেখা যায়। বন্ধু বান্ধীসকল, যদি আপোনালোকে লিভাৰৰ কোনো প্ৰব্লেম আছে, লিভাৰ কোনো অসুবিধা পাই আছে, বা আপোনালোকে মই কোৱা এইবোৰ প্ৰব্লেম আপোনালোকে পাই আছে, সেই ক্ষেত্ৰত আপুনি অতি সোনকালে এই লিবটন কেপচুল আপোনালোকে লৈ লওক আৰু খাই চাওক, অতি সোনকালে আপোনালোকে ভাল পাব। বন্ধু বান্ধীসকল, বিশেষকৈ এই কেপচুলটো যিবোৰ বন্ধু বান্ধীসকলে বাহিৰত খোৱা বোৱা কৰে, বা হোটেলত খোৱা বোৱা কৰে, বা বিশেষকৈ গাড়ী চলোৱা মানুহ বা ড্ৰাইভাৰ মানুহৰ ক্ষেত্ৰত অত্যন্ত প্ৰয়োজন হয়, বা বিভিন্ন ধৰণৰ বিজনেছ কৰা মানুহ বাহিৰত খাবলৈ যায়, ঘৰত সময়মতে খাব নোৱাৰে, সেইবোৰ মানুহৰ বিভিন্ন ধৰণৰ পেটৰ প্ৰব্লেম দেখা যায়, সেই ক্ষেত্ৰত আপুনি এই লিবটন কেপচুলটো আপোনাৰ যদি খায় আপোনাৰ পেটটো ক্লিয়াৰ থাকিব, আৰু কনষ্টিপেশ্যনৰ প্ৰব্লেম নাথাকে, আৰু এই পেটৰ যিকোনো ধৰণৰ প্ৰব্লেমৰ পৰা আপুনি অতি সোনকালে ভাল পাই যাব। বন্ধু বান্ধীসকল, লিবটন কেপচুল এতিয়া আমি কেনেদৰে খাম, বা খোৱাৰ নিয়ম কি, এই কেপচুলটো আপুনি দিনত দুবাৰ ল'ব পাৰে, ৰাতিপুৱা এটা, ৰাতি এটা, খোৱাৰ আধা ঘণ্টা বা এঘণ্টা পিছত, বা খোৱাৰ আগতো ল'ব পাৰে, কোনো ধৰণৰ অসুবিধা নাই। বন্ধু বান্ধীসকল, এতিয়া আমি জানিম এই কেপচুলৰ কিবা ছাইড ইফেক্ট আছে নেকি। আচলতে এইটো এটা আয়ুৰ্বেদিক কেপচুল হয়, মেডিচিন হয়, গতিকে ইয়াৰ এনেকুৱা ধৰণৰ কোনো ছাইড ইফেক্ট নাই, কোনো অসুবিধা নাই, কিন্তু তথাপি যদি আপোনাৰ এইটো খোৱাৰ ফলত, খোৱাৰ পিছত লগে লগে যদি আপোনাৰ ডিচেণ্টেৰি হৈ যায়, বা পেটটো ফুলি যায় আৰু, বা আপোনাৰ খোৱাৰ লগে লগে যদি বমি হৈ যায়,
বা আপনার শরীর যদি এলার্জিটিক কিবা প্রবলেম দেখা পায় তেনহলে খোৱাটো বন্ধ করে দিও। বন্ধ করে দি আপনি ডক্টর পরামর্শ লোক, ডক্টর পরামর্শ লোক, তারপর আপনাদের এই ক্যাপসুলটো খাও। বন্ধুবানী সকল, এই ক্যাপসুলটো এটা আমি কিমান দামত পাম? বন্ধুবানী সকল, ইয়াতে 60 ক্যাপসুল অর্থাৎ 60টা ক্যাপসুল আছে। এটা এটা প্লাস্টিকের বোতলত আহে। 60টা ক্যাপসুলের দাম পাব আপনি 260 টাকা, অর্থাৎ 260 রুপিস অনলি। 260 টাকাত আপনি পাই যাব। অনলাইন অফলাইন দুটা মার্কেটিং আছে, যার যে সুবিধা আপনাদের লোক পড়ে। বন্ধুবানী সকল, এই বনার ডেট হয়েছে 11/2022 আর ইয়ার এক্সপায়ার হব 10/2025। গতিকে লওয়ার আগত এবার এক্সপায়ার ডেট চাই লব। কিন্তু যিকোনো ধরনের মেডিসিন বা ওষুধ খাওয়ার আগত আপনাদের এক্সপায়ার ডেট চাওয়াটা অত্যন্ত দরকারি। কিন্তু কেতাবা ফার্মাসিস্টর ভুলতে হোক বা আপনার ভুলতে হোক, এক্সপায়ার হয়ে যাওয়া মেডিসিন খাওয়ার ফলত আপনার বিভিন্ন ধরনের অসুবিধা হবো পারে বা সাইড ইফেক্ট হবো পারে, বিভিন্ন ধরনের প্রবলেম আহিব পারে। গতিকে আপনাদের এই ধ্যানটা রাখব। বন্ধুবানী সকল, আজি আমি লিভোটন ক্যাপসুলের বিষয়ে আমি রিভিউ করলো, ইয়ার বিষয়ে জানিলো। ইয়ার বিষয়ে যদি আর কিনা জানিবল আছে নিশ্চয় আপনাদের কমেন্ট বক্সত কমেন্ট করবো, লাইক আর সাবস্ক্রাইব করবলে নাপরিব। এইখানে মই আজি ভিডিওখন শেষ করবলৈছো। থ্যাংক ইউ, ধন্যবাদ।